আৰুফটিৰ এক্সপায়াৰী মাৰ্কেট দেখিব বহুত হেভিআপত আৰু যিবিলাক ষ্টকচব হল্ডিং খিনি ত' আমি এতিয়ালৈকে আৰু বন্ধুকলাৰিডিঅ' মাজতে দুসপ্তাহ যিমান ঘূৰি পুকি আছো মই এটা জাষ্ট ৰেগুলাৰ ভিডিঅ' দেখাই আছোঁ আপোনালোকক দেখাবৰ কাৰণে যে ষ্টেণ্ডেলটো কেনেকৈ মেনেজ কৰিব পাৰি যেনেকৈ আগতে মই ষ্টেণ্ডেলৰ এটা ছিৰিজ বনাইছিলোঁ তো ষ্টেণ্ডেলৰ চিৰিজটো চলি থাকিব কিন্তু হয়তো মাজতে সপ্তাহত দুদিন এদিন হয়তো গেপ যাব পাৰে কাৰণ ডেইলি ভিডিঅ' দিয়া আকৌ আপ আপলোড কৰা মানে মোৰ কি মোক গোটেই সন্ধিয়াটো ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে বিজি থাকিব লাগে তো ডেইলি ভিডিঅ' দিয়া অলপ প্ৰব্লেম হৈ যায় আৰু কেতিয়াবা ভিডিঅ'ৰ লগত ৰেকৰ্ডিং কৰা অলপ প্ৰব্লেম হৈ যায় যেতিয়া মাৰ্কেট অলপ বেছি ভলা তেল হৈ যায় ত' হয়তো মই মাজে মাজে হয়তো সপ্তাহত ধৰক দুদিন বা তিনিদিন গেপ ল'বও পাৰোঁ বা সপ্তাহত কেতিয়াবা ফ্ৰী থাকিলে পাঁচদিনো দিব পাৰো কেতিয়াবা তিনিদিনো দিব পাৰো গতিকে ভিডিঅ' অলপ ইৰেগুলাৰ হ'ব পাৰে আৰু দুদিন এদিন গেপ হ'ব পাৰে ত' সেইটো আপোনালোকে জনাই থলো এতিয়া আমি ষ্টেংগেল বনালে কি কৰো আপডেট টাইম হৈছে এতিয়া নটা ঊনৈশ আৰু দেখিব আজি প্ৰিমিয়াম একেবাৰে নাই নিত্তি বৰ্তমান আছে একৈশ হাজাৰ এশ দশত আছে আমি যদি ডেৰশ পইণ্ট তলত যাওঁ ডেৰশ পইণ্ট তলত গ'লে এইটো থাকিলে বিশ হাজাৰ নশ পঞ্চাছৰ পিছত মাত্ৰ তিন টকা আছে আৰু কল আছে ডেৰশ পইণ্টৰ ওপৰত মাত্ৰ তিন টকাত তাৰমানে মাত্ৰ তিনি টকা তিনি টকা প্ৰিমিয়াম পাম এটা ৰটত তাৰমানে তিনিশ টকাহে পাম গতিকে এইটো ষ্ট্ৰেংগেল বনালে আমাৰ নৰ্মেলি আমি ডেৰশ পইণ্টৰ দূৰত ৰাতিপুৱা ট্ৰাই কৰোঁ দুশ পইণ্টৰ তলত ৰাতিপুৱা যদি আমি এশ পইণ্টৰ দূৰত চেল কৰোঁ ৰিক্সটো অলপ বাঢ়ি যায় গতিকে ঠিক আছে অলপ মই ওচৰত চপাই লৈ যাওঁ বিশ হাজাৰ নশ পঞ্চাছৰ ঠাইত বিশ হাজাৰ এশ টকৈ ট্ৰাইল কৰোঁ হয় ইমান তিনি টকা প্ৰিমিয়াম বেছিয়ে কম হৈ যাব আৰু এইটো একৈছ হাজাৰ দুশ পঞ্চাছ চৰি বিছ হাজাৰ নশ পঞ্চাছৰ লগত পঞ্চাছ যোগ কৰিলে একৈছ হাজাৰ চৰি এইফালে একৈছ হাজাৰৰ পি ই আৰু এইফালে একৈছ হাজাৰ দুশ পঞ্চাছৰ ঠাইত দুশ পঞ্চাছে থাকক একৈছ হাজাৰ দুশ পঞ্চাছৰ ঠাইত একৈছ হাজাৰ দুশ পঞ্চাছ দুশ তাৰমানে অলপ ওচৰত ষ্ট্ৰেংগল বনাব লাগিব যিখিনি প্ৰিমিয়াম আছে চাফিচিয়েণ্ট নহয় তিনি টকা তিনি টকা আমি ছটকা ছয় টকা প্ৰিমিয়াম আমি চেল কৰি দিওঁ এতিয়া আমি চাই লওঁ আমাৰ ক্যাপিটাল হব কি না দি পুট অপশন আমি এটা কম সরি ছয় টাকা যদি সেল করো আৰু যদি কল অপশন সেল আমাৰ হয়ে যাব ঠিক আছে আমি দশটা আমি লোক পাৰিম দশটা দশটা লোক আমি লব পাৰিম ঠিক আছে সেল করে হয় দেখা যাব এই করলাম আমি কল পুট অপশন সেল করলাম এটা আমি কল অপশনটা সেল করি সরি পুট অপশনে হয় গতিকে ঠিক আছে ত' ইয়াৰ আমি কুদলীটো এবাৰ চাওঁ মানে কি হ'ব কি নাই দিনটোৰ কাৰণে আমি পজিশ্যনত যাব লাগিব চেনচিবলৰ চ' দেখিব আমাৰ যিটো প্ৰবেবিলিটি অফ প্ৰফিট আছে ছেভেন্টি চেভেন পাৰ্চেণ্ট আৰু যিটো মেক্সিমাম প্ৰফিট আছে ছিক্স থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড দেখাই আছে জিৰ' পইণ্ট ফ'ৰ ফ'ৰ পাৰ্চেণ্ট ত' আমি মাৰ্কেট জিৰ' পইণ্ট ফাইভ পাৰ্চেণ্ট ওপৰৰ ফালে আমাৰ আশীখিনি আমাৰ বাফাৰ আছে আৰু তলফালে জিৰ' পইণ্ট ছিক্স পাৰ্চেণ্ট আমাৰ বাফাৰ আছে গতিকে চাওঁ আমাৰ আজি ষ্ট্ৰেংগলটো কেনেকুৱা যায় কাৰেণ্টলি আমাৰ মাত্ৰ পঞ্চাছ টকা প্ৰফিট চলি আছে টাইম হৈছে এতিয়া নটা আঠাইছ আৰু এনেকুৱা যেতিয়া গেপআপ হয় হিউজ গেপআ আপ হ'লে আমাৰ কি হয় প্ৰিমিয়ামবিলাক বহুত কম পোৱা যায় যেনেকৈ আজি কম পোৱা গৈছে আৰু মাৰ্কেট দিব কণ্ট্ৰিটোৰ ওপৰত গৈয়ে আছে যিটো আমাৰ কল অপচনৰ প্ৰিমিয়ামটো বহুত বাঢ়ি গ'ল কিন্তু পুট অপশ্যনাৰ প্ৰিমিয়ামটো কমাই নাই ছয় টকা চল্লিছ পইচাৰ পৰা মাত্ৰ পাঁচ টকা চল্লিছ পইচা এক টকাহে কমিছে কিন্তু কল অপশ্যনটো বেছি বাঢ়ি আছে তো এক্সপায়াৰী হিচাপে পুট অপশ্যনটো ডিকে হ'ব লাগিছে ডিকে হোৱা নাই ত' আমাৰ লছ বাঢ়ি বাৰ এতিয়া বাৰশ টকা হ'লগৈ তেতিয়া মই পুটটো চপাই আনিব লাগিব নহয় কলটো অলপ আঁতৰত লৈ যাব লাগিব টাইম হৈছে এতিয়া নটা একত্ৰিছ আৰু কাৰেণ্টলি আমাৰ লছ দেখিনি পঁচিছশ টকা হৈ গ'ল কল অপশ্যনৰ প্ৰিমিয়ামটো বহুত বাঢ়ি আছে ডাবল হৈ গ'ল ছটকাৰ পৰা বাৰ টকা হৈ গ'ল ত' যেতিয়া আমি পুট অপশ্যন চেল কৰিছিলোঁ ছটকা সেইটো মাত্ৰ পাঁচ টকা হৈছে মাত্ৰ এক টকা দিশে তো এনেকৈ হ'লে আমাৰ ষ্ট্ৰেংগেলবিলাক মিলাব দিগদাৰ হয় ত' মই এটা কাম কৰিছোঁ মই যদিও পুট অপশ্যনত প্ৰফিট অহা নাই মাত্ৰ ছশ টকাহে প্ৰফিট আহিছে সেইটো এক্সিট কৰি তো মই এটা বেছি প্ৰিমিয়ামত দহ টকা প্ৰিমিয়ামৰ এটা নতুন পুট চিলেক্ট কৰিছোঁ এতিয়া আমি মাৰ্কেটত একেবাৰে ওচৰত আহি গৈছোঁ টাইম হৈছে এতিয়া নটা চল্লিছ আৰু কাৰণতে আমাৰ লছ দেখিব পঁচিছশ টকাৰ পৰা কমি কমি এতিয়া চাৰিশ পাঁচশ টকা চলি আছে তো এতিয়ালৈকে প্ৰিমিয়ামবিলাকো ছেম চেম হৈ আছে টাইম হৈছে এতিয়া নটা বিয়াল্লিছ আৰু দেখিব আমাৰ যিটো লছ চলিছিলে পঁচিছশ টকা সেইটো এতিয়া ভাল দিগে দিছে মুঠতে লছটো কমি কমি এতিয়া আমি ব্ৰেকিফিনলৈকে আহিছোঁ আৰু প্ৰিমিয়ামকেইটাও দেখিব ঠিক ঠাক চলি আছে যদি আমি মাৰ্কেটৰ একেবাৰে ওচৰত আছোঁ অলপ ৰিক্স এটা আছে বাৰু কাৰণ মাৰ্কেট আছে বৰ্তমান দেখিব একৈছ হাজাৰ এশ বত্ৰিছ আৰু আমি আছোঁ একৈছ হাজাৰ পঞ্চাছ তাৰমানে আশী পইণ্ট তলত আৰু এইফালে যদি চাব যে ছেভেণ্টি পইণ্ট ওপৰত ত' ছেভেণ্টি এইট্টি পইণ্টত দূৰে দূৰে আছোঁ নৰ্মেলি হাণ্ড্ৰেডৰ ওপৰত দূৰত থাকিব পাৰিলে ভাল লাগে ৰাতিপুৱা টাইম হৈছে নাইন ফিফটি মই কৰিলোঁ কি যিটো মোৰ পুথ অপচন আছিলে এইটো মানে মাৰ্কেট কণ্টিনিউ ওপৰত গৈ আছে কলৰ প্ৰিমিয়াম বাঢ়ি আছে গতিকে পুটবিলাক মই এডজাষ্ট কৰি গৈ আছোঁ এতিয়া চৈধ্য টকা প্ৰিমিয়ামৰ মই বেলেগ এটা পুট চিলেক্ট কৰোঁ এইটো চেল কৰোঁ হ'ল আৰু আজি মাৰ্জি কমি গ'ল মোৰ ঠিক আছে এইটো গোটেইখিনি মই এক্সিট কৰি দিওঁ যিহেতু এতিয়া এনেকুৱা হৈছে মানে মোৰে মাৰ্জিন শ্বৰ্টফল হৈ গ'ল লছ যোৱাৰ কাৰণে ত' অ' তিনি হাজাৰ টকা লছ গ'ল ঠিক আছে বাৰু এতিয়া আমি এটা কম দূৰে দূৰে চেল কৰিম ছয় টকা ছয় টকা এটা চেল কৰোঁ কাৰণ একদম ওচৰত যাবৰ কাৰণে মাৰ্জিন শ্বৰ্টফল হৈ আছে ত' মাৰ্জিন যিহেতু শ্বৰ্টফল হৈ আছে একো নাই আমি এনেকৈয়ে মেনেজ কৰিব লাগিব অ'কে ত' কৰিলোঁ কি আমি আকৌ কলৰ প্ৰিমিয়াম কণ্টিনিউ বাঢ়ি বাঢ়ি গৈ আছে যেতিয়া আমি ছয় টকাত ৰাতিপুৱা চেল কৰিছিলোঁ সি এতিয়া গৈ গৈ দেখিব ঊনৈছ টকা বিছ টকা পালেগৈ পুটৰ প্ৰিমিয়াম তেনেকৈ কমা নাই ত' ঠিক আছে বাৰু মই পুতটো এনেই এক্সিট কৰি ভাবিছিলোঁ পুতটো চপাই লৈ যাম কিন্তু চপাই ল'ব কাৰণে মোৰ তাত মাৰ্জিন কম আছে গতিকে মই ক্ৰীড়াত দূৰে দূৰে থাকিলোঁ এতিয়া দেখিব তেতিয়া ছয় টকা ছয় টকা প্ৰিমিয়াম চলি আছে টাইম হৈছে নাইন ফিফটি এইট আমাৰ লছ বাৰী বাৰী চাৰি হাজাৰ টকা ক্ৰছ কৰিলে ত' আমি ছয় টকা ছয় টকা প্ৰিমিয়ামত চেল কৰিছিলোঁ দেখিব ছয় টকাৰ পৰা এইটো বাৰু আগৰ ডেটটো মিক্স হৈ গৈছে সেইকাৰণে দেখাইছে মই দেখাইছোঁ অৰ্ডাৰ বুকত আপোনালোকক ত' ছয় টকা পাঁচ টকা নব্বৈ পঁচানব্বৈ পইচা মানে ছয় টকাতে চেল কৰিছিলোঁ ছয় টকাতে প্ৰিমিয়াম দেখিব মাত্ৰ পঞ্চাছ পইচা চল্লিছ পইচা কমিছে কিন্তু এইটো আকৌ তিনি টকা বাঢ়ি গৈছে তো আজি প্ৰিমিয়াম একেবাৰে দিকে হোৱা নাই প্ৰিমিয়াম ডিকে নোহোৱাৰ কাৰণ এটা আছে য'ত ইণ্ডিয়া ভিক্স থাকে ভিক্সটো ৰাতি মই নিগেটিভ আছিলে মই ট্ৰেডটো লওঁতে এতিয়া ইণ্ডিয়া ভিক্স দেখিব ইয়াতে থ্ৰী পইণ্ট থ্ৰী পাৰ্চেণ্ট আপ চলি আছে ভিক্স যেতিয়া বাঢ়ি যায় তো প্ৰিমিয়ামবিলাক ব'থ ছাইড বাঢ়ে তো তেনেকৈ হ'লে এতিয়া দেখিব মিলাব আজি দিগদাৰে হৈ আছে অলপ দিশে পালে আমাৰ ত' হৈ যায় ভাল ডিকে দিয়ে প্ৰফিটত আহি যায় কেতিয়াবা এনেকৈ লছতো দেখাই থাকে ত' আমি জাষ্ট যিয়ে নহওক লছটো আমি যিটো আমাৰ লিমিট থাকে পাঁচ হাজাৰ ছয় হাজাৰ টকা তাৰ ভিতৰত আমি মানে ইয়াক লছটো ৰাখি আমি আজি দিনটোৰ কাৰণে সমাপ্ত কৰিব বিচাৰিম যদিও নিফটি মোৰ ফেভৰেট হয় ইণ্ডেক্স কিন্তু ফেভৰেট বুলিয়ে যে নিফটিৰ পৰা প্ৰফিট ল'বই লাগিব আর ডিচেম্বর মাহত আমার এলাকায় এদিনও লস যা নাই গতিকে এটা লসট দরকার হয়ে গেছে লহে ল টাইম সে দশটা বিশ আর আমার কারেটলি যে লস কমি কমি দেখিব এটা সতেরোশ টাকা চলি আছে ষোলোশ সতেরোশো টাকা আর প্রিমিয়াম কেটাও প্রায় ওরা আছে তো মার্কেট এনে যদি আৰু আধা ঘন্টা সময় থাকে এক জায়গাতে আমার যে লসট রিকভারি করে আমি প্রফিটলে যাম টাইম হৈছে এতিয়া এঘাৰটা তেত্ৰিছ আৰু কাৰেণ্টলি দেখিব আমি লছৰ পৰা গৈ গৈ ফাইনেলি প্ৰফিটৰ মুখ দেখিলোঁ ৰাতিপুৱা এবাৰ প্ৰফিট দেখিছিলোঁ আকৌ এতিয়া প্ৰফিটৰ মুখত দেখিলোঁ বহুত সময়ৰ পিছত আৰু প্ৰিমিয়াম দেখিব মাজতে মই এডজাষ্টমেণ্ট কৰিলোঁ এতিয়া আমি আছোঁ ক'ত আছোঁ মাৰ্কেট আছে দেখিব একৈছ হাজাৰ এশ তেষষ্ঠি আৰু আমি আছো এতিয়া চল্লিছ পইণ্টৰ ওপৰত কল অপশ্যন আৰু ষাঠি পইণ্টৰ মানে ভাবি লওক এভাৰেজ ফিফ্টি ফিফটি ফিফটি পইণ্টৰ তলত পুট অপশ্যনটো আছে ফিফটি পইণ্টৰ তলত ওপৰত কল অপশ্যনটো আছে গতিকে দুটাৰে প্ৰিমিয়াম দেখিব অলম'ষ্ট ছেম চলি আছে ত' লাহে লাহে আজি প্ৰফিটৰ এক্সপেক্টেশ্যন ৰখাই নাছিলোঁ বাৰু যিটো মাৰ্কেট ৰাতিপুৱা মাৰ্কেটৰ ম'মেণ্টাম চাই এতিয়া বাৰু ঠিকেই আছে প্ৰফিটত আহিছে অলপ ভাল লাগিছে তো চাওঁচোন কিমান টাইম হ'ল্ড কৰিব পাৰোঁ বিনা এডজাষ্টমেণ্টত যদি আৰু আধা ঘণ্টামান সময় সেৰাই দিব পাৰোঁ আমাৰ প্ৰফিটটো থাউজেণ্ড পোন্ধৰশ ক্ৰছ কৰি টাইম হৈছে এতিয়া এঘাৰটা বাৱন্ন আৰু আজি দেখিব আজি মাৰ্জিনে বহুত খেলি মেলি কৰি আছে মোৰ তেতিয়াও মই নতুনকৈ এডজাষ্টমেণ্ট ল'ব যাওঁতে দেখিব ৰিজেক্টেড ৰিজেক্টেড ত' উপায় নাপায় মই চাৰিশ পঞ্চাছ কোৱাণ্টিটি ল'ব লগা হ'ল সেইটো এডজাষ্টমেণ্টত যিটো আগৰ যিটো এডজাষ্টমেণ্ট আছিলে এতিয়া আকৌ ল'লোঁ পাঁচশ কোৱাটিটি নতুন এডজাষ্টমেণ্ট ল'লোঁ ইয়াত এইবাৰ আকৌ পাঁচশ কোৱাণ্টিটি হেৰি হৈছে বাৰু মানে এক্সিকিউট হৈছে বাৰু তো মাৰ্জিনে আজি অলপ খেলি মেলি কৰি আছে আৰু কাৰেণ্টলি আমাৰ দেখিব লছ এতিয়া মাজতে প্ৰফিটত আহিছিলে ছশ ষাঠি টকা এতিয়া আকৌ এঘাৰশ টকা লছ চলি আছে দুটা প্ৰিমিয়াম মই ইকুৱেল ইকুৱেল কৰি যাব ট্ৰাই কৰি আছো টাইম হৈছে এতিয়া বাৰটা সাতত্ৰিছ আৰু কাৰেণ্টলি দেখিব আমি আকৌ ঋণলৈকে আহিলোঁ আজি প্ৰফিটত দেখি পোৱা মানে সেউজীয়া দেখি পোৱাটো একদম পৰ্বতত কাছৰ কুন্দি বিচাৰি পোৱাৰ নিচিনা হৈছে তো ইয়াতে ধৈৰ্য লাগে বহুত সদায় ইমান স্পুথ মাৰ্কেট নাথাকে মই সেইটোৱে আপোনালোকক সদায় সদায় ক'ব বিচাৰোঁ যে যদিও ডিচেম্বৰ মাহটো বহুত ভাল গৈ আছে মোৰ তো তাৰ পৰা আপোনালোকে এইটো ধাৰণা নল'ব যে অপশ্যন চেলিঙো বহুত ইজি ইজিলি মানি আহে এটা বেয়া দিন আহে খালী বেয়া দিনখিনি আমি কেনেকৈ টেকেল কৰিব পাৰোঁ সেইখিনিহে বহুত ইম্পৰ্টেণ্ট ত' এতিয়া দেখিব আজিতো মই লছ খাম বুলি ভাবি আছিলোঁ লছৰ পৰা এতিয়া প্ৰফিট আছে এতিয়াও বাৰু লছ কৰাৰ সম্ভাৱনা আছে কাৰণ টাইম এতিয়াও বহুতখিনি সময় পাতি আছে তো চাওঁচোন আমি কেনেকৈ লছটো কম ৰাখিব পাৰোঁ সেইটোৱে খালি মোৰ সদায় ডেইলি ৰাতিপুৱা শুই উঠি সেইটোৱে মোৰ এইম থাকে যাতে আজি ডাঙৰ লছ নহওক প্ৰফিটটো হ'ব কিন্তু ইয়াতে এতিয়া আৰু অলপ টেনশ্যন হৈ আছে নেটৱৰ্কৰ কাৰণ আমি এতিয়া বৰ্তমান গৈ আছোঁ এটা পিকনিক খাবৰ কাৰণে ৰামচৈ মৰিগাঁৱৰ ফালে আছে জেগাটো ভালকৈ নাজানো বাৰু মই গ'লেহে গম পাম আমি চেণ্টাৰ এটাত উঠিছোঁ লগৰ কেইজনে কিবা কিবি বজাৰ লৈ আছে তো চাওঁচোন নেটৱৰ্ক থাকিলে কেনেকৈ এডজাষ্টমেণ্ট কৰোঁ আজি মাৰ্কেট এনেও বহুত ফেভাৰেবল নহয় এনে মাৰ্কেটে আজি হাৰাশাস্তি দিয়ে আছে প্ৰফিটত আহে তাৰপিছত লছত যায় এতিয়া হাজাৰ টকাৰ ওচৰা ওচৰি চলি আছে হেল্ল' ফ্ৰেণ্ডছ টাইম হৈছে থ্ৰী ফৰ্টি ওৱান আৰু আমি প্ৰফিট বুক কৰিলোঁ থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড মই ৰিফ্ৰেছ কৰি দিছোঁ দুবাৰ ত' ৰাতি আমাৰ তেতিয়া আমি নেট ন' নেটৱৰ্ক জনত আছিলোঁ তেতিয়া আমাৰ লছটো দুই হেজাৰ পঁচিছশ তেনেকৈ চলি আছিলে আৰু মোৰ টেনচন হৈ আছিলে এইটো ব্লক পিছতে নেটৱৰ্ক পালোঁ নেটৱৰ্কৰ পাছত মই এডজাষ্টমেণ্ট কৰিলোঁ এডজাষ্টমেণ্ট কৰি আমি ফাইনেলি থ্ৰী থাউজেণ্ড ছিক্স হেণ্ড্ৰিফ বুক কৰিলোঁ আৰু আমি আছিলোঁ আজি মৰিগাঁৱৰ শিৱকুণ্ড বুলি কয় আপোনালোকক মই দেখাই দিছোঁ এইটো এটা পিকনিক স্পটো হয় আৰু এটা ধাৰ্মিক স্থল হয় ইয়াতে আমি থাকিলোঁ দুঘণ্টামান সময় ইয়াৰ পৰাই মই বাকী ইয়াতে নেটৱৰ্ক পাই এয়াৰটেলৰ নেটৱৰ্ক ইয়াৰ পৰাই আমি বাকী যিখিনি এডজাষ্টমেণ্টখিনি ইয়াৰ পৰাই কৰিলোঁ ইয়াৰ পৰা কৰিয়ে আমি এইখিনি যিখিনি প্ৰফিট আছিলে সেইখিনি বুক কৰিলোঁ তো বন্ধুসকল ঠিক আছে নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম নেক্সট ভিডিঅ' মানে মই কাইলৈ চাগে ঘৰ যাম কাইলৈও গাড়ীত যাম কাৰণে চাগে ভিডিঅ' দিব নোৱাৰিম চাগে যদি মানে কি হয় পাব্লিক বাছত গ'লে অলপ পঠা কৈ থাকিব বেয়া লাগে ট্ৰাই কৰিম বাৰু দিবৰ কাৰণে নোৱাৰিলেও নাই এতিয়া আৰু এনেও ভাবিছোঁ মোৰ এতিয়া কি হয় দিনটো ট্ৰেডিং কৰি সন্ধিয়া গোটেই সন্ধিয়াটো মোৰ গুচি যায় এডিটিং কৰোঁতে মানে আৰু ভিডিঅ'টো প'ষ্ট কৰোঁতে মোৰ সন্ধিয়া টাইমখিনি গুচি যায় নৰ্মেলি মই ইভিনিং টাইমটো ফ্ৰেণ্ডছৰ লগত স্পেণ্ড কৰিব ভাল পাওঁ গতিকে ভিডিঅ' চাকি মই ৰেগুলাৰ দিম কিন্তু সপ্তাহত তিনিদিন মই দিব ট্ৰাই কৰিম বাৰু ঠিক আছে বন্ধুসকল নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ